আচ্ছা কেনেকুৱা দৰা বিচাৰা এতিয়া মোৰ কাৰণে এই লগত চাওক কি ক'বা সেক্স এডুকেশ্যনৰ বিষয়ে এণ্ড আণ্টিয়ে বিচাৰেনে মানে আপোনাৰ ছোৱালী আপোনাৰ বয়ফ্ৰেণ্ডৰ কথা কোৱাটো ইয়াতে শুনিছে ইণ্টিমেচি প্ৰেগনেন্সি এইবোৰ কথা লিভিং ৰিলেশ্যনশ্বিপ হ'বন মই ৱেলকাম বেক টু মাই চেনেল যদি আজি আপুনি প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম টু মাই চেনেল আৰু আপুনি যদি মোৰ ৰেগুলাৰ ভিউৱাৰ বা আগতে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম বেক টু মাই চেনেল চ' আজি মোৰ লগত আছে মোৰ মা চ' মা সবকে হাই কোৱা তো আজি মাক অনাৰ কথাটো হ'ল যে মই এটা কমিউনিটিত পষ্ট লগাইছিলোঁ যে আপোনালোকৰ যিকোনো যি ইচ্ছা সুধিব লগা যি কথা থাকে বা আপোনালোকে যিসকলে নিজৰ মাক সুধিব নোৱাৰে বা বেলেগক মাক মোৰ মাক সুধিব বিচাৰে তেনেকুৱা ধৰণৰ কথাও মই কমিউনিটিত পষ্ট লগাইছিলোঁ সুধিবৰ কাৰণে ইয়াৰ এটাই কাৰণ যে বহুত কথা আছে বহুতে এনেকুৱা আমাৰ ইণ্ডিয়াত হওক বা অসমত হওক বহুত ল'ৰা ছোৱালী এনেকুৱা আছে যি মাকৰ লগত ফ্ৰী নহয় বাট বহুত আছে যে মাকৰ লগত ফ্ৰী হয় বেষ্ট ফ্ৰেণ্ড টাইপৰ যেনেকৈ মা আৰু মোৰ ৰিলেশ্যনটো আমাৰ বেষ্ট ফ্ৰেণ্ড টাইপৰ হয় চ' তেনেকুৱা গতিকে আপোনালোকৰ এনেকুৱা কিছুমান কথা থাকিব পাৰে যি আপুনি আপোনালোকৰ মাকক সুধিবৰ কাৰণে অলপ বেয়া পায় বা ভয় কৰে তো মই সুধিছিলোঁ কিছুমান যি আপোনালোকৰ মনত আহে তেনেকুৱা ধৰণৰ কুৱেশ্যন সুধিবলৈ বা মোৰ মাকো আপোনালোকে বহুত ভাল পায় ভিডিঅ'বিলাকত মই কমেণ্টবিলাক চাই বহুত ভাল পাওঁ আৰু মোৰ মায়েও কমেণ্ট চাই ন কোৱা আকৌ মায়ে কমেণ্ট চাই মাৰো বহুত ভাল লাগে চ' সেইকাৰণে বহুত বহুত থেংক ইউ আপোনালোকে ইমান মৰম দিছে গতিকে এতিয়া দেৰি নকৰোঁ মই কমিউনিটি পোষ্টৰ পৰাই কুৱেশ্যনখিনি লওঁ বহুত বেছি মানে কুৱেশ্যন আহিছে ইনষ্টাগ্ৰামতো আহিছে গোটেইখিনি নলওঁ কাৰণ বহুত দীঘল ভিডিঅ' হৈ যাব লাগিলে আমি পাৰ্ট টু আনিম কিন্তু বহুত ইয়াতে কিছুমান একে একে কুৱেশ্যন আহিছে গতিকে আমি এটা দুটাহে পিক আপ কৰিম চ' ৰেডি নে তুমি ৰেডি সদা কিবা কুৱেশ্যন আহিছে মই গম পোৱা নাই বাৰু সোধা তথাপিও সেইটোৱেতো মজা ন তো এতিয়া দেৰি নকৰোঁ গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ লেটছ গেট ষ্টাৰ্টেড এতিয়া মই ফাৰ্ষ্ট কুৱেশ্যনটো লৈছোঁ সেইটো সুধিছে পূৰৱী বৰাই তেখেতে সুধিছে তোমাৰ মালৈ মোৰ ফালৰ পৰা অশেষ শ্ৰদ্ধা আৰু মৰম যাচিলোঁ তোমাৰ মায়ে কি চাকৰি কৰে আৰু তেওঁৰ শিক্ষাগত অৰ্হতা কি কৈ দিয়া ঠিক আছে পূৰৱী ন পূৰৱী তোমালৈ মোৰ মৰম মোৰ ফালৰ পৰা থাকিলে মই স্নাতকোত্তৰ ডিগ্ৰী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা অসমীয়া বিষয়ত ললোঁ আৰু মই উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বিষয় শিক্ষয়িত্ৰী হিচাপে 13 বছৰ কাম কৰিছিলোঁ বৰ্তমান মই নিজৰ ব্যক্তিগত বহুতো অসুবিধা আৰু যথেষ্ট দূৰ হয় মোৰ ঘৰৰ পৰা গতিকে মই এতিয়া মানে নকৰে আৰু মায়ে আগতে কৰিছিলে ঠিক আছে এতিয়া মই লৈছোঁ ছেকেণ্ড কুৱেশ্যনটো দি গাৰ্ল বুলি এটা একাউণ্টৰ পৰা আহিছে যে আণ্টি নমস্কাৰ আণ্টি আপুনি ৰেপৰ কাৰণে ছোৱালীৰ দোষ বুলি ভাবেনে কিছুমান মানুহৰ মতে ছোৱালীৰ ড্ৰেছ আপ ৰেপ হোৱাৰ এটা কাৰণ এনেধৰণৰ কথাক আপুনি ছাপৰ্ট কৰেনে আপোনাৰ মতে ছোৱালীৰ সাজপাৰ কেনে হ'ব লাগে ল'ৰাৰ সাজপাৰত কোনো বাধা নাই নেকি এণ্ড লটছ অফ লাভ টু ইউ কি ক'বা তুমি এতিয়া কোনে কৈছে দি গাৰ্ল ময়ো মোৰ ফালৰ পৰা মৰম যাচিছোঁ প্ৰকৃততে ছোৱালীৰ সাজপাৰ ৰেপৰ কাৰণ হ'ম বুলি মই নাভাবোঁ কাৰণ ছমহীয়া কেঁচুৱাৰ পৰা বৃদ্ধালৈকে ৰেপ হৈছে গতিকে তাত সাজ সজ্জাৰ কথা নাহে বা শিক্ষয়িত্ৰী এই নগাঁৱত নে ক'ৰ শিক্ষয়িত্ৰীগৰাকী সেয়া শিক্ষালয়ৰ পৰা গৈছিলে তেনেধৰণে দামিনী হত্যাকাণ্ডৰ কথা পাইছেই গতিকে তেনেকুৱাবিলাক বাছত আহি আছিলে গতিকে এই তেনেকুৱা পশু প্ৰবৃত্তি মানসিকতাৰ মানুহেহে ৰেপ কৰাৰ নিচিনা জঘন্য কাৰ্য কৰে গতিকে এই ক্ষেত্ৰত মই সাজ সজ্জাটো বা মহিলাৰ বা ছোৱালীৰ সাজ সজ্জাক মই দায়বদ্ধ বুলি নাভাবোঁ বা সাজ সজ্জাৰ কাৰণে ৰেপ হৈছে বুলি মই নাভাবোঁ আৰু ছোৱালীৰ সাজপাৰ কেনেকুৱা ছোৱালীৰ সাজপাৰ শালীনতা বজাই ৰাখি এতিয়া 21শ শতিকা গতিকে আগৰ দিন নাই বিভিন্ন সাজপাৰ সকলোৱে পৰিধান কৰিব পাৰে পৰিৱেশ পৰিস্থিতি চাই ছোৱালী হওক বা মহিলা হওক সাজ সজ্জা কৰিব পাৰে আৰু এইটো মানুহ অপেন মাইণ্ডেড হৈছে গতিকে অলপমান কিন্তু সকলো বস্তুৰে এটা নিৰ্দিষ্ট চিটুৱেশ্যন থাকে পৰিৱেশ পৰিস্থিতি থাকে বা যেনে নামঘৰলৈ যাওঁতে কি সাজ পিন্ধিব লাগে বিয়া সবাহত কি বা মিটিং এখন যাওঁতে কি পিন্ধিব লাগে সেইখিনি ফাংচন এটা কেনেধৰণৰ সাজ পোছাক পৰিধান কৰিব লাগে এইবিলাকৰ দায়বদ্ধতাখিনি মানি চলিলে চলিব লাগে আৰু এটা কথা কওঁ যে এতিয়া নেহা বৰুৱাই সুধিছে কুৱেশ্যনটো যে আণ্টিক এটা সুধিব বিচাৰোঁ যে হোৱাট ইজ দ্য বেষ্ট পেৰেণ্টিং এডভাইচ ইউ কুড গিভ সামৱান বাই দ্য ৱে আই লাভ ইউ গাইজ চ' আই লাভ ইউ টু তো কি ক'বা পেৰেণ্টিং এডভাইচ কি দিবা ল'ৰা ছোৱালীয়ে পিতৃ মাতৃক সদায় নিজৰ বন্ধুৰ দৰে কোনো ক্ষেত্ৰত ভাল কামেই হওক বা বেয়া কামেই কৰক সেই ক'বলৈ দ্বিধাবোধ কৰিব নালাগে তেওঁলোকে নিজৰ ফ্ৰেণ্ডৰ লগতে সন্মান বজাই ৰাখি পিতৃ মাতৃক সুখী কৰিব পৰাকৈ চৰিত্ৰবান হৈ নিজৰ কৰ্তব্য সুন্দৰভাৱে পালন কৰি পিতৃ মাতৃক
শ্রদ্ধা ভক্তি করক আৰু মানে একচুয়ালি এটা কথা হয় যে মাক দেউতাক দেউতাক বেছি দেউতাক বিলাক বেছি নহলেও মাক বিলাক একচুয়ালি মই ভাবো নিজৰ ল'ৰা ছোৱালীৰ লগত এনেকুৱা এটা লেভেলত ফ্ৰেণ্ডলি হ'ব লাগে যাতে কাৰণ সকলো মানুহৰ ভুল হৈ যায় যাতে ভুলতকৈ ভুল এটা হলেও কাৰণ যেতিয়া মানুহ এটা ভুল কৰে মেণ্টেলি বহুত উইক হৈ যায় সেইকণ সময়ত এটা ছাপৰ্টৰ দৰকাৰ বা সেই ভুলটো যদি মাক দেউতাকক কয় বা মাকৰ লগতে যদি শ্বেয়াৰ কৰে তেতিয়া কিবা এটাতো লাগব আৰু অভিজ্ঞ মানুহ হিচাপে তেওঁক পৰামৰ্শ দিব মাকে গতিকে যি প্ৰব্লেমেই ফেচ নকৰক মাক বা দেউতাকক ক'ব লাগে বা এনেকুৱা এটা ৰিলেশ্যন বনাব লাগে নিজৰ পিতৃ নহলে মাতৃ যিকোনো এজনৰ লগত হ'লেও হৈ যায় এনেকুৱা এটা ৰিলেশ্যন বনাব লাগে যাতে কোনোবাই আছে এনেকুৱা মা দেউতাকক ক'ব নোৱাৰে এটা ভুল কৰিলে ভুলটো কৰিব নোৱাৰে আকৌ নিজৰ মাজতে ভয় খাই তাতকৈ ডাঙৰ ষ্টেপ এটা তাতে লৈ নলয় গতিকে সেইটোৱে সেইখিনিয়ে ক'ব বিচাৰিম সেইটোকে কৈছো আৰু তাৰ পাছৰ কুৱেশ্যনটো মেঘালী বেজবৰুৱাই সুধিছে মালৈ বহুত বহুত মৰম মায়ে তুমি ফিউচাৰত প্ৰফেচনেল হিচাপে প্ৰফেচন হিচাপে মানে কি হোৱাটো বিচাৰে মাৰ ফেভৰেট ফুড কি তোমাৰ ফেভৰেট ফুড কি কি খাই ভাল পোৱা মই কোনো খাদ্যৰ লগত কোনো মোৰ হেৰি নাই মই চবেই খাওঁ কিন্তু মোৰ ফেভাৰেট ফুড হ'ল ভাত আৰু মাছৰ জোল মায়ে ভাত আৰু মাছ বহুত ভাল পায় আৰু তুমি মই প্ৰফেচন মোৰ কি হোৱাটো বিচাৰা ইন ফিউচাৰ সুধিছে সু নাগৰিক হৈ আৰু নিজৰ হৈ নিজে থিয় হ'ব পৰাকৈ চলিব পৰাটোৱে মই মানে প্ৰফেচনটো কি হ'ব বিচাৰে সেইটো সুধিছে প্ৰফেচন আৰু স্বাৱলম্বীভাৱে চলিব পৰা এটা প্ৰফেচন লাগে এটা কুৱেশ্যন হিমাশ্ৰী তামুলে সুধিছে তোমাৰ মায়ে কাক বেছিকৈ মৰম কৰে বা মোক সুধিছে মায়ে কাক আৰু মায়ে চবকে সমানে মৰম কৰে তিনিওজনী ছোৱালী আৰু মাক দেউতাকৰ কাৰণে কোনোজনীয়ে ক'লা বা কোনোজনীয়ে বোকা নহয় তিনিওজনী মাক দেউতাকৰ কাৰণে সমান এটা কুৱেশ্যন হৈছে কাব্যশ্ৰী মহন্তই সুধিছে ফাৰ্ষ্ট অফ অল তোমাৰ মালে বহুত মৰম আজিকালিৰ সমাজে ছোৱালীৰ কাপোৰক লৈ বহুত ধৰণৰ কথা কয় তেনেকুৱা ক্ষেত্ৰত তোমাৰ মাৰ কি ভাৱধাৰা ক'ব দিবাচোন এণ্ড তোমাক সকলো ধৰণৰ কাপোৰ পিন্ধিব দিয়ে চ' বহুত ছোৱালী আজিও তেনেকুৱা সমাজত বন্দী হৈ আছে তুমিও চাগে তেনেকুৱা কমেণ্ট কেতিয়াবা পাইছা চ' মায়ে কি ক'বলৈ দিবা বহুত মৰম তোমাৰ ফেমিলিলৈ কাব্যশ্ৰী মহন্ত তেওঁ ড্ৰেছ পোচাকৰ কথা কৈছে হয় ছোৱালীয়ে সকলো পিন্ধে একবিংশ শতিকা গতিকে মই অকণমান অপেন মাইণ্ডেড হোৱাটো ভাল কিন্তু তাত সেইটো লৈও আমি সকলোৱে আমাৰ সমাজত সমালোচনা কৰে তথাপিও আমি ক'ব খোজোঁ শালীনতা বজাই ৰাখি পৰিৱেশ পৰিস্থিতি চাই সকলো সাজ সজ্জাই পিন্ধিব পাৰে আৰু কিছুমানহে তেখেতে সেইটোৱে সুধিছিলে আৰু কিছুমান আৰু মোকো বেয়া বেয়া কমেণ্ট কৰিছে বুলি কৈছে কিছুমান ভিডিঅ'ত তো সেইখিনিতো ৰিপ্লাই দিয়ে থৈছে আৰু কিছুমান মানুহ এতিয়া দুটা টাইপৰ মানুহ ছ'চাইটিত থাকিবই ফাৰ্ষ্ট অফ অল এটাই ক্ৰিটিচাইজ কৰিব আমি সেই ক্ৰিটিচিজম ল'ব পাৰিব লাগিব আৰু ছেকেণ্ড কথাটো হ'ল এইবিলাক ইগন'ৰ কৰিবলৈ শিকিব লাগিব কাৰণ লাইফত আগুৱাই যাবলৈ হ'লে কিছুমান বস্তু আমি ইগন'ৰ কৰি চলিব লাগিব তথাপিও এটা বস্তু আছে শালীনতা বজাই ৰাখিব লাগিব বা আমি কিছুমান বস্তু নিজেই ডিচাইড কৰিব লাগিব কোনটো বেয়া কোনটো ভাল এতিয়া চাপ'জ আমি ঘৰত আছোঁ বা এইখিনিত ওলাই যাওঁতে যদি আমি অশালীন কিবা এটা পিন্ধি যাওঁ সকলো বস্তুৰে নিৰ্দিষ্ট নিৰ্দিষ্ট টাইম আছে নিৰ্দিষ্ট ঠাই আছে প্লেচ আছে য'ত যি পিন্ধিব লাগে তেনেকুৱা ধৰণে মই ভাবোঁ সাজ পোছাক কৰিলে তেনেকুৱা একো ধৰণৰ কথা হ'ব নালাগে চ' সেইখিনিয়ে মায়ে ক'লে তাৰ পাছৰ কুৱেশ্যনটো লৈছো অৰ্চিতা শৰ্মাই সুধিছে ছেক্স এডুকেশ্যনৰ বিষয়ে কি ক'ব আণ্টি মাক আৰু জীয়েকৰ সম্পৰ্কটো কেনেকুৱা হোৱাটো বিচাৰে আপুনি ইণ্টিমেচি প্ৰেগনেঞ্চি এইবোৰ টক কৰিব লাগেনে ল'ৰা ছোৱালীৰ লগত চাওক কি ক'বা ছেক্স এডুকেশ্যনৰ বিষয়ে আমাৰ শিক্ষা ব্যৱস্থাত প্ৰকৃততে ছেক্স এডুকেশ্যনৰ শিক্ষা দিয়াটো অতি প্ৰয়োজন বুলি মই ভাবোঁ এই বিষয়ে শিক্ষা জগতত এইটো চলিয়ে আছে গতিকে আৰু নিজৰ ল'ৰা ছোৱালীক এই বিষয়ে অৱগত কৰিব লাগে কিয়নো এতিয়া আপোনালোকে সমাজৰ যুৱ শৃংখলতা দেখিছেই গতিকে তাৰ ফলত আমাৰ সমাজ ব্যৱস্থাত যথেষ্ট বিশৃংখলতাৰ সৃষ্টি হৈছে গতিকে মাকৰ লগত সদায় বন্ধুত্ব সুলভভাৱে থাকি নিজৰ ছোৱালী এই বিভিন্ন পৰিস্থিতি বা ছেক্স এডুকেশ্যনৰ শিক্ষা মাকে দিয়াটো মই বিচাৰোঁ আৰু এটা কথা ময়ো এটা কথা ক'ব বিচাৰোঁ মানে ল'ৰা ছোৱালীক সৰু মানে লাইক 6-7 বছৰ বয়সৰ মানুহৰ প্ৰায় বিশেষকৈ এতিয়া যিটো যুগ হৈছে এইটো যুগত দিয়াটো উপযুক্ত হৈ পৰিছে কাৰণ আজিকালি ল'ৰা ছোৱালীয়ে টিভিটো চাই টিভিত বিভিন্ন ধৰণৰ এডভাৰটাইজ আপোনালোকে দেখিছে সেই যদি আপোনালোকে উচিত শিক্ষা নিদিয়ে তেতিয়া হয়তো তেওঁলোকে আৰু মই ভাবোঁ বেলেগৰ পৰা বেলেগ স্কুলৰ বা বেলেগ বেলেগ ল'ৰা ছোৱালীৰ পৰা এনেকুৱা ধৰণৰ কথা শিকাতকৈ মাক দেউতাকৰ লগত এটা ফ্ৰেণ্ডলি ৰিলেশ্যনশ্বিপ গঢ়াই উঠি তেওঁলোকে মাক দেউতাকৰ পৰা শিকাটো বেছি জৰুৰী হয় গতিকে সেইটোৱে কৈছোঁ ছেক্স এডুকেশ্যন বা আৰু এতিয়া এনেকুৱা ইণ্টিমেচি প্ৰেগনেঞ্চি
বেছি হেতু বিষয় কি কবা তুমি কোয়াটো মানে হেখিনি কথা তোমার লগে ডিসকাস কৰা তুমি উপযুক্ত বুলি ভাবা নে তো উচিত বুলি ভাবো কারণ তেতিয়া তে লগে জি কোনো পরিস্থিতি সম্মুখীন হলে তে লগে ফ্রেন্ড হিসাবে আমাক অবগত কৰিব পাৰে আৰু তেতিয়া আমি তে লগে কিবা সমস্যা থাকিলে মা গন্তে বা দেউতা গন্তে সমস্যা বিলা সমাধান কৰিব পাৰে গতিকে হেতু হ'ব লাগে কোয়াটো বিচাৰো আৰু হুদিছে সালি লগত সম্পৰ্ক কেনবা জি কৰো মা জি কৰ সম্পৰ্ক কেনবা হ'ব লাগে হুদিছে বন্ধুত্ব খুলব হ'ব লাগে সকলো কথা কব মানে কবলে বলে বেস্ট ফ্রেন্ড হ'ব লাগে কারণ মাকৰ লগত যদি বেস্ট ফ্রেন্ড হয় বহুতখিনি কথা আহি যায় যি কোনো প্ৰবলেমতে মানে সলভ কৰিব পাৰে এনেকুৱা এজন মানুহৰ দৰকাৰ গতিকে বেস্ট ফ্রেন্ড হোৱাটো বিচাৰ আৰু এটা কথা মই কব বিচাৰিম কিন্তু ইন্টাৰফেয়ার কৰিছো যে আজিকালি লৰা ছোৱালী সেক্স এডুকেশ্যন এইকাৰণে ইম্পৰ্টেণ্ট আগৰ দিনৰ কথা বেলেগ আছিলে মাহঁতৰ এতিয়া সময় সলনি হৈছে আৰু মাৰ মাক দেউতাকৰ লগত যিটো সম্পৰ্ক আছিলে এতিয়া পেৰেণ্টছে সেইটো সম্পৰ্ক যদি আজিৰ ল'ৰা ছোৱালীৰ লগত কৰিবলৈ যায় সেইটো কিন্তু বৰ ভাল বুলি মই নকওঁ আজিকালি আপোনালোকে যিমান পাৰে ফ্ৰেণ্ডলি হ'বলৈ চেষ্টা কৰক এনেকুৱা কৰক যাতে আপোনাৰ সন্তানটোৱে যিকোনো কথা আপোনাৰ লগত শ্বেয়াৰ কৰিবলৈ কুণ্ঠাবোধ নকৰে তো সেইখিনিয়ে ক'ম তাৰপাছত পাঞ্চি গগৈ এটা কুৱেশ্যন সুধিছে জুপিবা যদি বোলে ল'ৰা এটালৈ পলাই যায় তেতিয়া মায়ে কি কৰিব পঞ্চি গগৈ তুমি যিটো প্ৰশ্ন সুধিছা প্ৰকৃততে মই পলাই যোৱাটোলৈ মই একো ক'বলৈ নাযাওঁ মই এটা কৈছোঁ যে আমি সৰুৰ পৰা সেইটো মানসিকতাত গঢ় দিয়া নাই পলাই যাবলৈ হ'লে কি ঘৰৰ অমতত যাব লাগিব বা কিবা এটা প্ৰব্লেম লাগিব গতিকে যদি মাকৰ লগত ফ্ৰেণ্ডলি এইখিনি কথা আলোচনা কৰে নিশ্চয় এই পলাই যাব নহয় আৰু আপোনালোকে আমাক তেনেকুৱা শিক্ষা দিয়া নাই আৰু জুপি এইটো কাম নকৰে বিশ্বাস আছে মানে ছোৱালীহঁতৰ ওপৰত মোৰ এইটো বিশ্বাস আছে পৰিস্মিতা দত্তই সুধিছে তোমাৰ মা বহুত সহজ সৰল তেওঁ সুধিবাচোন তোমালোক যেতিয়া সৰু আছিলা হাঁহি উঠা ঘটনা ঘটিছিল নেকি তেওঁৰ লগত মোৰ ফালৰ পৰা বহুত মৰম তোমালৈ আমি সৰু থাকোঁতে কিবা হাঁহি উঠা ঘটনা ঘটিছিল নেকি গোটে তেনেকুৱা বহুত আছে ন ল'ৰা ছোৱালীৰ তলতে তাহাঁতি সৰু সৰু থাকোঁতে বহুতো কিবা কিবি কৰে কিন্তু এবাৰ মই জুপিবাৰ এটা কথাই ক'ম বৰ দীঘলীয়া কৰিলে এই ব্লগটো দীঘল হ'ব গতিকে জুপিবাৰ মোৰ সৰু ছোৱালীজনী যেতিয়া সম্প্ৰীতিৰ জন্ম হৈছিলে তাই কেঁচুৱা আৰু জুপি স্কুলৰ পৰা আহিছিলে বুট দিয়ে স্কুলত বুট লৈ আহিছিলে আৰু বুট এটা তাই মুখত মানে কেঁচুৱা মৰমত তাই খাই আছিলে আৰু ভণ্টিক কিয় নোখোৱা ভণ্টিয়েও খাব লাগিব বুলি খুৱাইছিলে গতিকে তেনেধৰণৰ বহুত আছে গতিকে এই কম সময়ৰ ভিতৰত এইখিনি ক'বলৈ সেইটোৱে মানে মই খুৱাই দিছিলোঁ বাকী পুতুল শইকীয়াই তোমাক এটা সুধিছে দেই মায়ে তোমাৰ বাবে কেনেধৰণৰ দৰা মানে জোঁৱাই বিচাৰে প্লিজ জনাবাচোন লাভ ফ্ৰম গোলাঘাট তুমি মোৰ কাৰণে কেনেকুৱা দৰা বিচাৰা ঠিকে আছে প্ৰথম কথা হ'ল ছোৱালী ল'ৰাজন চৰিত্ৰবান হ'ব লাগিব দুই নম্বৰ কথা এডুকেটেড হ'ব লাগিব আৰু ফাইনেন্সিয়েলি ইণ্ডিপেণ্ডেণ্ট হ'ব লাগিব আৰু তাৰোপৰি আমাৰ জুপি হ'ল একেবাৰে খোলা অন্তৰৰ কোনো হেৰি নাই তাই গতিকে তাইক ছাপৰ্ট কৰা হ'ব লাগিব তাই এইবোৰ কৰে খুব খোলা অন্তৰ কোনো আৰু অলপ উৎপতীয়া টাইপ গতিকে তাইক ছাপৰ্ট কৰা হ'ব লাগিব আণ্ডাৰষ্টেণ্ডিং বুজাবুজিটো একদম প্ৰয়োজন আমি যিবিলাক তাই কাম কৰিছে সেইবিলাকত আমি একো বাধা দিয়া নাই গতিকে তাই এই কামবিলাকত পঢ়া শুনাৰ লগতে তাই এই কামবিলাকত ছাপৰ্ট দিয়া হ'ব লাগিব তো সেয়া মায়ে কেৰেক্টাৰ কিন্তু এক নম্বৰত চাই প্ৰথমটো ভুৱন চেতিয়াই সুধিছে দেই তোমাক জুপিবাৰ অলপ কেৰেক্টাৰিষ্টিক্স কওকচোন বৰমা মাক হিচাপে তাইৰ ফিউচাৰ পাৰ্টনাৰজন কেনেকুৱা সেইটো বাৰু ক'লে এতিয়া জুপিবাৰ অলপ কেৰেক্টাৰিষ্টিক্স কোৱাচোন জুপিবা কেনেকুৱা কেনেকুৱা কৈ দিয়া অলপমান জুপিবা হ'ল একেবাৰে খোলা অন্তৰৰ ছোৱালী তাই খংটো কিন্তু উঠে দেই ঘপকে উঠে শ্বৰ্ট টেম্পাৰ উঠিলে শ্বৰ্ট টেম্পাৰ উঠিলে কিবা কিবি গাই দিয়ে কিন্তু ধৰি নাথাকে পাৱাৰে আৰু কি ক'লে গতিকে তাই অলপ উৎপতীয়া টাইপ বাৰু কিন্তু দিল খোলা দেই চব কৈ দিব আৰু তাৰপিছতে আকৌ হাঁহি মাতি চব পাহৰে বাকী আৰু মই ক'লোৱেই ছোৱালী আমাৰ মৰমীয়াল ছোৱালী দেই আৰু মোকো যথেষ্ট সহায় কৰে ঘৰুৱা কাম বনত সকলো দিশতে ক'তো মানে চিন্তা কৰিবলগীয়া নহ'ব বুলি জানো মানে চাৰ্লি উৎপাত কৰি আছে চাৰ্লি আহি গ'ল উৎপাত কৰে চাৰ্লি এতিয়া শ্ৰেষ্ঠ বৰুৱাই এটা কুৱেশ্যন মাক সুধিছে তুমি যদি গোটেই জীৱন বিয়া নোহোৱাকৈ থাকা আণ্টিৰ ৰিয়েকশ্যন কি হ'ব এণ্ড আপুনি বিচাৰেনে আপোনাৰ ছোৱালীয়ে আপোনাৰ বয়ফ্ৰেণ্ডৰ কথা কোৱাটো আৰু এইবোৰ ক্ষেত্ৰত আপোনাৰ ৰিয়েকশ্যন কেনেকুৱা বিয়া হোৱা নোহোৱাটো আমাৰ জুপিৰ কথা কিন্তু মাক হিচাপে সেইটো নিবিচাৰোঁ তাই ফাইনেন্সিয়েলি ইণ্ডিপেণ্ডেণ্ট হওক শিক্ষাটো ভালকৈ লাভ কৰক তাৰপিছত তাই ব্যক্তিগত
মোক কোনদিন মো কথা নুকুনাকে ঠকা নাই কথা শুনে আৰু তিনিজনী ছালে মো কেয়া কৰে ফোন কৰি কৰি কোনিবা গলেও ফোনত কানেক্ট কৰে আৰু কোনি গৈছো কেনি নাই যোৱা কি কৰিছো খাইছো নে নাই সকলো ধৰণৰ কেয়া তিনিজনী ছালে কৰে তে মামু সকিয়ে আনতে জব কি জব কৰে আৰু আনতে কেনেকে কাম বন সব মেনেজ কৰে অকলে মই এতিয়া হাউস ওয়াইফ মই আগৰ চাকৰি কৰিছিল মই হাই সেকেন্ডাৰী কৰিছিল সাবজেক্ট টিচাৰ কিন্তু মই চাকৰি এৰি দিলো মই ব্যক্তিগত আগতে কৈছো অকুবিধা বহুত গতিকে মই হাউস ওয়াইফ আগৰ বহুত কাম কৰা মানুহ ৰাখিছিল কিন্তু কিছুদিন মই নিজে সেইখিনি মেইনটেইন কৰো আৰু আজিকালি কাম কৰা মানুহ এতিয়া কৰোনাৰ দিন ৰখা ৰাখিবলৈ প্ৰবলেম গতিকে মেইনটেইন কৰো আৰু এনেধৰণে ছোৱালীহঁতে অলপ সহায় কৰে তারপরে সুদিছে দে রশ্মি ভরালে সুদিছে আপনি কি কি কথা জুপি বা গালি দিয়ে মুখতো মায়ের রাতেপা ছটা নুঠিলে এটাও গালি দিয়ে ডিগ্রি স্টুডেন্ট হয়ে এটাও সেকেন্ড ইয়ার মার খাও তুমি কি কথা মুখ গালি দিয়া মই কি কথা হে তোমার লগন মিলিছে দেরিকে উঠে আর দুই নম্বর কথা গালি দিও মানে পড়াটো কম করে খুব মোবাইলত কম পড়ে কম পড়ার কারণে মই বহুত বেয়া পাও গতিকে মো ডাঙরজনী ছোৱালী আর সরু ছোৱালীজনী পড়ে মায়ে দিবনে সুধিবাচোন বিবিজিয়ে সুধিছে ছোৱালী এজনী ইমান সহজে বাৰু লৈ যাবলৈ দিব পাৰে জানো মাকে সেইটো মুনু দাস নাথে সুধিছে দেই মালক বহুত মৰম দিলো সঁচাকৈ বহুত মৰমীয়াল পৰিয়াল ভাল লাগে মায়ে তোমালৈ ল'ৰা নিজে চাই দিবনে তুমি নিজে চাবা সেইটো কথা সুধিবা বা যিহেতু দূৰত বিয়া হৈছে তোমাৰ ওচৰতে দিয়াটো বিচাৰেনে কি কবা তুমি বোলে ল'ৰা চাই দিবা নেকি দৰাটো বয়স হ'লেতো চাব লাগিবই ছোৱালী বিয়া দিবৰ সময়ত মাক দেউতাকে চায়েই তথাপি জুপিয়ে যদি কাৰোবাক ছিলেক্ট কৰে আমাৰ যদি মনৰ পচন্দৰ হয় তেতিয়াহ'লে আমি দিম নহ'লেতো আমি চাব লাগিব আৰু দূৰ ওচৰৰ কথা নাই ছোৱালীটো মই সদায় ভাগ্যক বিশ্বাস কৰোঁ জন্ম মৰণ বিবাহ কোনেও ক'ব নোৱাৰে গতিকে যদি ভাগ্যই আঁতৰত হয় আঁতৰত দিব লাগিব মোৰ ডাঙৰ ছোৱালীটো দূৰত হ'ল বুলি মাজুজনী বা সৰুজনী দূৰলৈ নিদিওঁ বা ওচৰতে ৰাখিম বুলি কোনো কথা নাই তারপরে সুদিছে দেই মই বৰমা সুধিম যে সরুতে কিমান উৎপাত করেছিলে জুপি বাই তার বিষয়ে জানিব মন যায় আর তুমি সরুতে কারলে ভয় করেছিলা মানে পাপা হেতু বৰমাই কব লাগিব প্লিজ প্লিজ কবলে কবা নিকিজ ব্লগে সুদিছে মই সরুতে কিমান উৎপাত করেছিলে মই বহু লাগে বুলিলে দিব লাগিব সিহরি গগন কান্দে খুব কান্দে মানে যেটু লাগে বুলি দিব লাগে গতিকে সেইটো অলপ সেইটো মই স্কুলতো কাঁহতো ধৰি থৈছিলো ন বাটৰ কাৰণে ল'ৰা নিচিনা আছিলো মই ল'ৰা নিচিনা আছিলে চব নাই ল'ৰা বুলি ভাবিছিলো সৰুতে দিনলৈ তাইক ল'ৰা সাজ পোছাকেই পিন্ধাইছিলো যিখন হাইস্কুলত পঢ়িছিলে তাত ফ্ৰক পিন্ধিব লাগে তেতিয়াৰ পৰা ফ্ৰক পিন্ধিছিলে গতিকে উৎপাত অলপ কৰিছিলে বাৰু এতিয়া শান্ত হ'ল আৰু সৰুতে বৰ উৎপাত কৰিছিলো মই তাৰপিছত সুধিছে
যে ফার্স্ট থ্যাংক ইউ ইমান ধুনিয়া প্ল্যাটফর্ম দিয়ার বাবে মোর ফালৰ পৰা কোয়েশ্চনটো হল মাক মাজে তিনটা ছোৱালী মাজৰ এজনী ভাল ইউটিউবাৰ হৈছে লাহে লাহে আৰু ওপৰলৈ যাব আৰু এজনী ছোৱালী ইউটিউবত আহি আছে মায়ে কোনোদিন ভাবিছিল নে যে মোৰ ছোৱালী ইউটিউব কৰিব নিশ্চয় ভবা নাই সো এতিয়া মাৰ কেনেকুৱা ফিল হয় ছোৱালীৰ বাবে আশা কৰো মোৰ নামকৈ কমেণ্ট ৰিপ্লাই দিব ববিতাছে ববিতাই সুধিছে তোমাক ববিতাই অকল ববিতা ন ববিতা তোমালৈ মৰম আছিলোঁ মই ভবা নাছিলোঁ কোনোদিন ভবা নাছিলোঁ মোৰ ছোৱালীয়ে ইউটিউব কৰিব মই পঢ়িবলৈ থৈছিলোঁ তাৰপিছত ইউটিউব কৰিলে বেয়া পাইছিলোঁ প্ৰথম পঢ়াত হাৰ্ম হয় বুলি মই বহুত বেয়া পাইছিলোঁ তাৰপিছত এতিয়া ক্ৰমান্বয়ে আগবাঢ়ি গ'ল ময়ো এতিয়া ছাপৰ্ট কৰিছোঁ গতিকে আগবাঢ়ি যাওক তেওঁলোকে লগত এই বিষয়টো পঢ়াটো বজাই ৰাখক সেইটোকে মই কামনা কৰিছোঁ ভালকৈ আগবাঢ়ি যাওক তিনিজনী ছোৱালী মল্লিকাও মল্লিকাই সুধিছে তিনিজনী ছোৱালীৰ মাক হৈ তেওঁ কি ভাল পাইছে আৰু কি বেয়া পাইছে মানে কিবা আশা আছিল নে বিয়া হোৱাৰ আগত কিবা কৰা লাভ ইউ অল মাইটো কৰিছিলে বাৰু বিয়া হোৱাৰ আগত জব কৰিছে বিয়াৰ পাছত জইন কৰিছে ন তুমি জবৰ জইন কৰিছে আৰু বাকী তিনিজনী ছোৱালী তুমি মাক হৈ পেলাই কি কি সুবিধা পাইছে আৰু কি কি অসুবিধাৰ সন্মুখীন হৈছে মই বিভিয়াছতে মোৰ বিয়া হৈছে তাৰপিছত মই পেনেল দিছোঁ তাৰপিছত চাকৰিত জইন কৰিছোঁ ছোৱালী তিনিজনী মাক বুলি মোৰ কোনো মন্ত্ৰত দুখ নাই কাৰণ আজিকালি ছোৱালীয়ে যথেষ্ট মৰম কৰে কেয়াৰ লয় গতিকে মই কোনোবা অন্যান্য একো অসুবিধা বোধ কৰা নাই সেইকাৰণে মই ভালেই পাইছোঁ তিনিজনী ছোৱালীৰ পৰা মই একো প্ৰব্লেম ফেচ কৰা নাই পাৰ্পল নাবিয়ে তোমাক সুধিছে আই ৱান্ট টু আস্ক ডেট আপুনি কেতিয়া নিজৰ দটাৰৰ ওপৰত প্ৰাউড ফিল কৰিছিল লাইক তাই মোৰ বেটী হয় টাইপ আৰু কিহৰ ওপৰত মোৰ মাৰ লগত বহুত ফ্ৰী উই আৰ লাইক ফ্ৰেণ্ডছ চিম্পলে কুৱেশ্যন সুধিছোঁ যিহেতু তোমালোকৰ একাউণ্টছ আই ৱান্ট টু ন' মোৰ এবাউট ইয়ৰ মা অলৱেজ বি হেপ্পী ন' মেটাৰ যিমান ষ্ট্ৰেছড আউট বাট ডোণ্ট মাইণ্ড কোনোবা নিগেটিভ কমেণ্ট দিলে বিকজ হেটাৰ্ছ গনা হেট প্লেয়াৰ্ছ গনা প্লে বাট অলৱেজ লাভ ইয়ৰ চেল্ফ থেংক ইউ তোমাৰ কেতিয়াবা প্ৰাউড ফিল হৈছে নেকি মানে মোৰ বেটী মোৰে ছোৱালী তাই এনেকুৱা কথা কি কি ক্ষেত্ৰত প্ৰাউড ফিল হৈছে প্ৰাউড ফিল হৈছে যেতিয়া আগবাঢ়ি গৈছে আমি ইমান এটা বৃহৎ পৰিয়াল আমি পাইছোঁ এই পৰিয়ালৰ লগত নিজৰ সুখ দুখৰ কথা আজিয়ে এতিয়া মোক সুধিছে মোৰ নিজৰ ব্যক্তিগত সকলো কথা খোলাকৈ ক'ব পাৰিছোঁ আৰু ছোৱালীহঁত আগবাঢ়ি গৈছে মোৰ প্ৰাউড ফিল হৈছে সিহঁতে ভাল কাম কৰে বুলি কোনোবাই কয় তেতিয়া মোৰ প্ৰাউড ফিল হয় তাৰপাছত সুধিছে নিহাৰিকা বৰুৱাই সুধিছে বৰমা হোৱাট ইজ ইয়ৰ পইণ্ট অফ ভিউ এবাউট লিভিং ৰিলেশ্যনশ্বিপ আৰু জুপিবাই ইমান ধুনীয়া এক্টিং কৰে ইন ফিউচাৰ কি ভাবিছে আপুনি তাইক ইউটিউবাৰ হিচাপে বিচাৰে নে এক্টিং লাইনত যাতো লিভিং ৰিলেশ্যনশ্বিপৰ ওপৰত তুমি কি ক'বা লিভিং ৰিলেশ্যনশ্বিপৰ ওপৰত মই বিশেষ ক'বলৈ নাযাওঁ কাৰোবাক আজিকালি একবিংশ শতিকা বহুত ল'ৰা ছোৱালী গৈছে গতিকে এইটো কথাৰ ওপৰত মই ইমান জোৰ দি এখন নকওঁ এইটো নিজৰ চইজৰ ওপৰত কথা ছাপৰ্ট কৰে বা কোনোবাই প্ৰকাশ কৰে তেতিয়া ক'ব লগা কথা নাই বাকী ছোৱালীয়ে এক্টিং লাইনত তাই ৰাপ আছে কিন্তু মই এতিয়া বিচৰা নাই মই তাই কাৰণ এটাইখিনি বস্তু তাই সামৰিব নোৱাৰে যিহেতু এম এছ চি কৰি আছে পঢ়াটো প্ৰথম তাৰপিছত এই বিষয়ে এইটো এটা বহুত জটিল কাম কাৰণ এডিটিং কৰোঁতে বহুত সময় যায় যথেষ্ট কষ্ট কৰে এই কামখিনি কৰোঁতে তাৰ মাজত আকৌ এক্টিং লাইনটো মই কৰিলে অকণমান প্ৰব্লেম হ'ব মাজে কিবা এটা কৰাটো বেলেগ কিন্তু প্ৰফেশ্যন হিচাপে মই এক্টিং লাইনটো ছাপৰ্ট কৰা নাই প্ৰিয়াদেৱে তোমাক কৈছে দেই তোমাৰ মালৈ মোৰ ফালৰ পৰা মৰম আৰু শ্ৰদ্ধা যাচিছোঁ লগতে আণ্টি এফ বিত ইমান ধুনীয়াকৈ ষ্টৰিবোৰ লিখে ভাল লাগে পঢ়ি মই সদায় পঢ়োঁ আণ্টিয়ে কি জব কৰে লগতে আণ্টিৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান সেইখিনি কৰে তুমি থেংক ইউ কৈ দিয়া আৰু কলেজ দিনৰ কিবা ফানি মোমেণ্ট আছে নেকি তোমাৰ সুধিছে ঠিকে আছে বাৰু কোনে সুধিছে প্ৰশ্নটো প্ৰিয়াদেৱী প্ৰিয়াদেৱী মৰম তোমালৈ যাচিলোঁ ষ্টৰিবোৰ পঢ়ি ভাল পোৱা বুলি জানি ভাল লাগিছে তোমালৈ মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ তুমি যে পঢ়িছা মই আজৰি সময়ত যিহেতু ঘৰতে থাকোঁ গতিকে আজৰি সময়ত মই দুই এটা লিখোঁ আৰু ফেচবুকত দিওঁ গতিকে তুমি পঢ়ি ভাল লাগিছে পঢ়ি সেইটো দিওঁ আৰু মনৰ ভাৱ যিখিনি উদয় হয় তাকেই কাহিনী আকাৰ দি লিখোঁ কবিতা প্ৰবন্ধ গল্প আকাৰে গতিকে তোমালৈ তুমি যে পঢ়িছা তাৰ বাবে তোমালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ তুমি তোমাৰ কলেজ লাইফৰ কিবা ফানি মোমেণ্ট আছে যদি কোৱা কলেজ লাইফৰ আছে বহুতো আছিলে তাৰ ভিতৰত ইউনিভাৰ্চিটি লাইফৰ কথাকে কওঁ হোষ্টেলত আমাৰ হোষ্টেলত যোৱাৰ পিছত ৰেগিঙৰ চিনা জনাৰ কাৰণে ৰেগিং কৰে সকলোৱে আমি তেতিয়া খুব ভয় খাইছিলোঁ তেতিয়া আমাক বিভিন্ন ধৰণৰ ৰেগিং কৰিছিলে অৱশ্যে সকলোবিলাক গঠনাত্মকেই আছিলে দেই বেয়া ৰেগিং আমাক কৰা নাছিলে হ'লেও আমি খুব ভয় খাইছিলোঁ গতিকে আমি হোষ্টেলত আছিলোঁ হোষ্টেলত মাতি নি আমাক ৰেগিং কৰিছিলে প্ৰাৰ্থনাৰ পিছত আমুক নম্বৰ ৰুমলৈ যাব লাগে বুলি
senior koi thoi gosile ami goisilu aru tat aro hobby khudisile kiba kibi khudisile aru juisala kati disile dei bim bim nokoribi bimor agot a disila katile bimor acting dibol gai hoisile disila na kisu mane muliya dile kande je mak deuta ko kewa kori he ton tenuka dhoronor hei koisile aru tetia kintu khub boy lagisile dei ragging agot aru logor kisuman swale bahut nervous koisile আৰু তেনেকে বৰগীত গাবলে দি বৰগীতৰ পৰা নিজৰ পৰিচয় কবলে দিছিলে এনে ধৰণৰ ৰিগিংবো কৈছিলে আৰু কেবিলা বৰ মানে এতিয়াও আমাৰ অন্তৰ সজীৱ হৈ আছে হেকিনি আৰু ভাল লাগিছিলে এতিয়া আৰু লাষ্ট কোৱেশ্চনটো খুদিলু নবমী দত্ত হৈছে তোমাৰ মাই তিনিজনী ছালিক লৈ কিমান সুখী মই তিনিজনী ছালি লৈ বিৰাতে সুখী কাৰণ মই সৰুৰ পৰা হিহঁতক পঢ়া শুনাৰ ক্ষেত্ৰতে কোনো বোলে এটাইকেইজনী ছোৱালী মোৰ তিনিওজনী ছোৱালী মানে এটাইকেইজনী ছোৱালী পঢ়া শুনাত ভগৱানে কৰাত ভাল আগবাঢ়ি গৈছে কোনো মানে কথা নুশুনা কথা নাই ডাঙৰ ছোৱালীজনী এয়া পঢ়া শুনা কৰি গৈ তাই এষ্টাব্লিছ হ'ল প্ৰফেচাৰ কৰে বাকী ছোৱালীকেইজনীও নিজৰ নিজৰ কামত আগবাঢ়ি গৈছে পঢ়া শুনাও আগবাঢ়ি গৈছে গতিকে কথা শুনে কোনো সমস্যাৰ সন্মুখীন হোৱা নাই গতিকে মই ছোৱালীহঁতক লৈ যথেষ্ট সুখী তো ঠিক আছে আজি আমাৰ এখিনি আছিলে যদি আপোনালোকে ভিডিওটো চাই ভাল পালে কৈ দিয়া কি কৰিব লাগিব ভিডিওটো লাইক কৰিব আৰু সাবস্ক্রাইব কৰিব বেল আইকনটো প্ৰেছ কৰি দিব আৰু কেনেকুৱা লাগিলে ভিডিওটো জনাব আৰু মাই অলপ নার্ভাস কৰিছে নাই কৰা নার্ভাস ঠিকে আৰু মাই মিটিং কৰতে কেনে গুগল মিটত কৰ নার্ভাস কৰে দে হে ভাল লাগিলে অকমান ফ্ৰেন্ডলি টাইপত কথা পাতিলো আৰু আপোনালোকৰ লগত গৰুৱাভাৱে আপোনালোকৰ লগত সদায় কথা পাতিবতে মুখটো দেখিছে প্ৰতিটো ভিডিওতে গৰলে আহিলে মই ওলাওৱে গতিকে আপোনালোক মোৰ পৰিয়ালৰে সদস্য হৈ পৰিছে গতিকে আপোনালোকলৈ বহুত বহুত মৰম জনালো অকে সো গাইজ দ্যাটছ ইট ফর টুডেজ ভিডিও আই উইল মিট ইউ গাইজ সুপার সুন ইন মাই নেক্সট ভিডিও টিল দেন টেক কেয়ার এন্ড বাই বাই লাভ ইউ অল বাট এটা কথা কওঁ মোক ইনষ্টাগ্ৰামত ফলো কৰিবলৈ নাপাহৰিব আপোনালোকে ইনষ্টাগ্ৰাম আইডি সো আপোনালোকে তাত ফলো কৰিব আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল বেলেগ ভিডিঅ'ৰ লগত অতি সোনকালে লগ পাম তেতিয়ালৈকে টেক কেয়াৰ এণ্ড বাই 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 লাভ ইউ অল